দেখন্ত আপোনাৰ যি ডিজি অহুনা প্ৰকৃত সি কাগজ কলমৰে ডিজি প্ৰকৃত অ তৃতীয় মহলাৰে তৰ মু কৈ নাই কিন্তু তৃতীয় যোজনাৰে আছে ডিজি অল আপোনাৰ নৱ দাসৰ হত্যাকাণ্ড হ'ল যে আপোনাৰ ঝাৰচুগুড়া মেডিকা নিয়াল চিডিএম মৃত বোল কৰি অলৰেডি ৰাজ্য চৰকাৰৰ স্পষ্টীকৰণ দেই চাৰিছিল পৰৱৰ্তী পৰ্যায়ৰে আপোনাৰ কেতিয়াবা মানে কিছু ঘণ্টা যায় আপোনাৰ সে সে আপ ক্ৰাইম ব্ৰাঞ্চ ক্ৰাইম ব্ৰাঞ্চ সৈতে আপোনাৰ হেলিকপ্টৰ যায়কি পহঁচি গলে আপোনাৰ যিয়ে দায়িত্ব নেওচোন ক্ৰাইম ব্ৰাঞ্চ তদন্ত অধিকাৰী অৰুণ বথৰা জানিলে কেমি ঘণ্টাইপৰা যাইকি আপংকৰ যি হত্যাকী গোপাল দাস ঘৰে আপোনাৰ মিডিয়া কিছু পহি গলে চৰকাৰী দলৰ মিডিয়া পহঁচিলে কেমি অৰ্থাৎ প্ৰায়োজিত ভাৱে এই কাৰ্যক্ৰম ষড়যন্ত্ৰ কৰাহে আগৰ ৰচনা হৈছিল যোজনা কৰাহি যিয়ে মৰি যি ট্ৰিটমেণ্ট কৰিব আলোৰে ঝাৰচুগুড়াৰু অপৰেচন কৰিব না আনেশ্বৰ আপোলো হস্পিটালে জনে মৃত ব্যক্তি অপৰেচন কৰবাৰ যোজনা কৰলা কিভল ভাৱেৰে ইয়ে বৰ আশ্চৰ্য কথা এণু ଆପଙ୍କର ଯେଉଁ ଡିଜି ମୁହଁ ଖୋଲିବେନି କହୁଛନ୍ତି ସେ ତ କାଗଜ କଲମ ଡିଜି ସେ କାହିଁକି ମୁହଁ ଖୋଲିବେ ସେ କୌଣସି ପ୍ରକାରର ତାଙ୍କର ଦାୟିତ୍ୱ ନାହିଁ ଦାୟିତ୍ୱ ନେବା ଲୋକ ଅଲଗା ଅଛନ୍ତି ଆଉ ପ୍ରୟୋଜିତ କାର୍ଯ୍ୟକ୍ରମ ହେଇଥିବା କାରଣରୁ ଆଜି ତେଇଶ ଦିନରେ ମଧ୍ୟ ରାଜ୍ୟ ସରକାରଙ୍କର ଯେଉଁ କ୍ରାଇମ୍ବ୍ରାଞ୍ଚ ତଦନ୍ତ କରୁଛି ହାତ ଖୋଲାରେ ବସିଛି ସମ୍ପୂର୍ଣ୍ଣ ଭାବରେ ଆଜି ଏଇଥିରୁ ଜଣାପଡ଼ୁଛି ଆଇନ ଶୃଙ୍ଖଳା ପରିସ୍ଥିତି ଏବଂ ସୁରକ୍ଷାର ବ୍ୟବସ୍ଥା ଆଜି କିଭଳି ଭାବରେ ଅଛି ଆଉ କିଛି ଦିନ ଗଲା ପରେ ସ୍ପଷ୍ଟ ଚିତ୍ର ଆସିବ ଯେ କିଭଳି ଭାବରେ ଗୋପାଳ ଦାସ ନିର୍ଦ୍ଦୋଷରେ